আহিছা? আমি বৰপৰি, বৰপৰি পৰা। মই বৰপৰি পৰা। আৰু তুমি? বৰপথাৰ। তোমালোকে এই অনুষ্ঠানটো অংশগ্ৰহণ কৰি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আগন্তুক যিবিলাক প্ৰতিযোগিতা হ'ব তাত অংশগ্ৰহণ কৰিবা নকৰা? কৰিবা, বঢ়িয়া। অংশগ্ৰহণ কৰি যোৱা আৰু সুন্দৰ সুন্দৰকৈ তোমালোকৰ গাঁৱৰ পুৰস্কাৰ আনি গৌৰৱ কঢ়িয়াই যোৱা। অ'কে, নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পৰা 25 বছৰ আগতে বুঢ়া হাইস্কুল চকত কেইগৰাকীমান শিক্ষিত যুৱকে মিলি এক আলোচনাৰ মাধ্যমেৰে জন্ম দিছিল পশ্চিম দৰং অঞ্চলত এটি সুন্দৰ অনুষ্ঠানৰ, সেয়া হৈছে ৰক্তিম গোষ্ঠী বুঢ়া। বিভিন্ন সময়ত বহাগ বিহু হওক, 5 ছেপ্টেম্বৰ, লগতে মাঘ বিহু উপলক্ষে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বৰ্ণিল অনুষ্ঠানৰ আয়োজন কৰি কৰি আহি আজি ৰক্তিম গোষ্ঠী বুঢ়াই 25 বছৰ অৰ্থাৎ ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিলে। আৰু এই ৰূপালী জয়ন্তী বৰ্ষৰ শুভাৰম্ভণি অনুষ্ঠান হিচাপে অহা 1 বহাগত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ আয়োজন কৰা হৈছে, য'ত বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতা, সৌন্দৰ্য প্ৰতিযোগিতাকে আদি কৰি দিনজোৰা কাৰ্যসূচীৰে সুন্দৰ এক বৰ্ণিল অনুষ্ঠানৰ আয়োজন কৰা হৈছে, সন্ধিয়া সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। গতিকে উক্ত অনুষ্ঠানৰ সৈতে সংগতি ৰাখি 5 দিনীয়া কাৰ্যসূচীৰে এক বিহু কৰ্মশালা আয়োজন কৰিছিল। উক্ত অনুষ্ঠানটিৰ যোৱাকালি সুন্দৰভাৱে সমাপ্তি ঘটে আৰু শেষৰ দিনা এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছিল সেই উক্ত কৰ্মশালাত। গতিকে সুন্দৰ পৰিৱেশৰ মাজলৈ আপোনালোকৰ মাজ এতিয়া আপোনালোকক মই লৈ যাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। এনেকুৱা সুন্দৰ পৰিৱেশ হয়তো আপোনালোকে আগতে দেখা নাই। আৰু বিহুৰ দিনা সন্ধিয়া আমি এক বিশেষ আয়োজন কৰিছোঁ যে যিখিনি ল'ৰা ছোৱালী কৰ্মশালাত অংশগ্ৰহণ কৰিলে তেওঁলোকক লৈ এটি সুন্দৰ বিহুৰ এক অনুষ্ঠান হয়তো আয়োজন কৰা হ'ব, আলোচনা চলি আছে। গতিকে শেষৰ দিনৰ এক বৰ্ণিল অনুষ্ঠানৰ মাজলৈ আহক আমি এতিয়া উভতি যাওঁ। গতিকে ভিডিঅ'টি শেষলৈকে উপভোগ কৰিব, লগতে কেনে পায় কমেণ্ট যোগে এটি কমেণ্ট জনাবলৈ, কমেণ্ট দিবলৈ নাপাহৰিব, লাইক কৰিবলৈ নাপাহৰিব। আৰু যিসকল ব্যক্তিয়ে নতুনকৈ মোৰ চেনেললৈ আহিছে তেখেতসকলক সকলে যাতে চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ে, যাতে আগন্তুক সময়ত মোৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ, অসমীয়া কৃষ্টি সংস্কৃতিৰ ওপৰত মই যিবোৰ ভিডিঅ' আপলোড দিওঁ সেইসমূহ উপভোগ কৰিবলৈ পায়। গতিকে চেনেলটি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আহক আমি এতিয়া অন্তিম দিনৰ সুন্দৰ বৰ্ণিল মুহূৰ্তৰ মাজলৈ উভতি যাওঁ। আজিহে বিহু লাগছে, পুরা ড্রেসে দি
Thank you.
ঘন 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 সাপ খিটি ঘন খিচা খিচা তো ঘন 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 অ ইয়ার পিছত আরো এখন কি বলেছিল আমি ঘন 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 সাপ খিটি ঘন খিচা খিচা তো ঘন ঘন ঘন